বিগত আপোনাৰ প্ৰায় আঠ বছৰ ধৰি একেৰাহে হাতীৰ উপদ্ৰৱ চলাই আছে। একেৰাহে নিশা হ'লে উপদ্ৰৱ নিশা হ'লে মানে আপোনাৰ তিনিমাহমান গুচি যায় আৰু বাকী হেৰি নমাহ ইয়াতে থাকে হাতী। যোৱা নিশাও উপদ্ৰৱ চলাইছে, যোৱা নিশা তাৰ আগৰ নিশাটো উপদ্ৰৱ চলাইছে। যোৱা নিশা আপোনাৰ তিনিটা বাসগৃহ দণ্ডভণ্ড কৰিছে আৰু তাৰ আগৰ দিনাখন স্থানীয় মহেন্দ্ৰ দাসৰ ঘৰৰ বাসগৃহটো দণ্ডভণ্ড কৰিছে। এই বৃহত্ত অঞ্চলটো থাকেই ন, বৃহত্ত অঞ্চলটো আপোনাৰ মাজৰাতিটো আপোনাৰ তেওঁলোকৰ ঘৰ বুলি ক'লেও মানে কম নহয়, তেওঁলোকৰ ঘৰ মানে বাসস্থান বুলি ক'ব পাৰি। বন বিভাগৰ লোকে একো হেৰি নকৰে, বন বিভাগৰ লোকক কি ক'ব, তেওঁলোকৰ এতিয়া মানে গা নলৰে ক'বলৈ গ'লে, ওপৰৰ কেইজনৰ গা নলৰে, কিন্তু তলৰ কেইজন যিকেইজন আছে আমাৰ বন বিভাগৰ উৎমাৰী বন বিভাগৰ সেই তেওঁলোকৰ দুজন আছে, দুজনেনো কি কৰিব ইমান খিনি হাতী চম্ভালিবতো নোৱাৰে। সেই গতিকে আমাৰ যিজন স্থানীয় ৰেঞ্জাৰ মহোদয় আছে তেখেতে অলপ ভূমিকা পালন কৰিব লাগে, ইয়াত আহি পেলাই ক্ষতিপূৰণ দিয়াটো দিয়ে, কিন্তু দুবছৰমান দিলে তাৰপিছৰ পৰা এতিয়া নিদিয়া হ'ল তেওঁলোকে। আৰু এই ঘৰটোতো আপোনাৰ প্ৰায় পাঁচবাৰমান ভাঙিলে, পাঁচবাৰমান ভাঙাৰ পিছত তেওঁলোকে আজিলৈকে ক্ষতিপূৰণ পালে। তেওঁলোকে আহি পেলাই টকা 500, টকা 400 বা 1000 টকা এটা দিলে জানো হয় জানো, চাওকচোন আজি আজি যি যুগত যি বস্তুৰ দাম কি ক'ব মুখ্যমন্ত্ৰীগৰাকীৰ এটা বিভাগৰ মন্ত্ৰী আছে কি ক'ব। মুখ্যমন্ত্ৰী আৰু আমাৰ যি অভিভাৱক মন্ত্ৰী পীয়ূষ হাজৰিকাদেৱক এটাই অনুৰোধ কৰিম যে এই অঞ্চলটোৰ পৰা অতি শীঘ্ৰে হাতীখিনি নি যে পাহাৰলৈ নিব লাগে, আৰু দুখক দুখীয়া কৃষক ৰাইজক চৰকাৰে যি 875 টকা মূল্য দি ধান ক্ৰয় কৰি আছে সেই ধান ক্ৰয় কৰাত সহযোগিতা প্ৰদৰ্শন কৰিবৰ কাৰণে উৎসাহ দিব লাগে। আৰু যি ঘৰ ভাঙিছে তেওঁলোকৰ তেওঁলোকৰ কাৰণে তেওঁলোকক এটা ক্ষতিপূৰণ দি পেলাই তেওঁলোকক এটা চৰকাৰী বাসগৃহ দিব লাগে, মই সেইটোৱে অনুৰোধ কৰিম। কিমান কেতিয়াৰ পৰা ভাঙিব, কিমান বছৰ হ'ল আপোনালোকৰ? প্ৰত্যেক বছৰে ভাঙিনি? মই 2005 ঘৰ বনাইছোঁ, পাৰি আছোঁ হাতী অহা যোৱা বছৰ বছৰ ধৰি মোক ভাঙা ভাঙি কৰি আছে। কালিও ভাঙিছে? হয়, যোৱাকালিও ভাঙিছে। ইয়াত আৰু কাৰোবাৰ ঘৰ ভাঙিছে নেকি? ইয়াত আৰু তিনিজনৰ ভাঙিছে। ইয়াত থাকেই নেকি বাৰু ঘৰ? হাতী ৰাতি নিশা মানে থকাটো ইমান গেন্ধালি আৰু কেঁকুৱা চুক এইফালেই থকা কৰে। প্ৰত্যেক বছৰে থাকে? হয়। আপোনাৰ বন বিভাগৰ লোক আহিছে? আহে, তেওঁলোকে আহি কি কৰিব, তেওঁলোক যোৱাৰ পিছতো কেতিয়াবা হাতী উপদ্ৰৱ কৰে বা তেওঁলোক অহাৰ আগতো কৰে, এয়ে হৈ আছে আৰু। কেইজন আহিছিলে হাতী? যোৱা নিশা তিনিজন আহিছে। কি কি ভাঙিলে আপোনাৰ? মোৰ পাকঘৰটো গোটেই ভাঙি লণ্ডভণ্ড কৰিলে।